Hello, Bandhu Khakal. Apunalukak sokoloke swagatam janaisu mor punor notun eta video le. Bandhu Khakal, moi jitu notun site dekhaisilu apunalukak. Hei site tut prothom dinakhon kam korote moi dekhuaisilu video. Etia yate jotheshto kam agbahise. Prothom jitu ami dangor room thoisilu. Etu room boli kole bhul hobo asolte etu hall hoy. Etu room hobole hole site ar room logabo laibo tetia he hobo. Eta hall tu ami প্রথম দিনখন আমি রাফ কাটি মানে প্রথম কুট কাটি আছিল এতিয়া আমি হেটু রুম কমপ্লিট আমার হৈ গল ফিনিশিং দুই কুটা হৈ গল এটা কাখতে থাকা রুমটো আমি এটু সাফা কৰিছো এটা আমি পাথৰ মাৰি আছো বৰ্তমান তাৰ পিছত এটা আমি প্রথম কুট পুটি কৰিম সিলিং ওয়াল গুটেখিনি যিমানখিনি আছে আমি সাফা কৰি লম প্রথম এখিনি এটু সেকেন্ড রুম হয় বন্ধুসকল এটু এটু সাফা কৰাৰ পিছতে এটু প্রথম কুট আজি কাটিম ইয়াৰ পিছত আৰু এটা ৰুম আছে কাৰণ এইটোতে আমাৰ দিনটো নালাগে এটো কৰি আকৌ সেইটোতো এবাৰ মাৰিম বৰ্তমান ইয়াতে চাফচিকুণ কৰাৰ পিছতে এইটোত আমি পুটিন কাটা আৰম্ভ কৰি দিছোঁ এতিয়া প্ৰথম সিলিংখন মাৰিছোঁ আৰু লগৰ এজনে তলৰ পৰা আৰম্ভ কৰিছে সিলিংখন অলপ ডিজাইন গতিকে আমি দুজনে সিলিংত ধৰিছোঁ আৰু এজনে ৱালতে মাৰি আছে গতিকে বন্ধুসকল ভিডিঅটো চাই থাকক এইটো ৰুমত প্ৰথম সিলিংখন প্ৰায় হৈছেহি আৰু Video to lop more dekhe koisu. Otike side akok. Etu ceiling hoa pisote aru ei room to hoijo prothom kut hoijo pisote ami hit room to aji ek kut maitho jabo laibo. Tete ami pisina ahi ekote finishing koribo parim. Otike kam kori asu kiman khini agbahe sao. Mo video dim. Etu video te guti khini moi pai jabo etu video te kiman khini kam agbahile. Side akok bondho kol video to aru অলপ অলপকে কাম আগুৱাই আছো কাৰণ পুটিনৰ কামখিনি কমপ্লিট হৈ যোৱাৰ পিছতে আমি আকৌ কালাৰ লৈ আহিম বন্ধুসকল চেনেলটো কোনোবা যদি নতুনকে আহিছে চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব লগতে শেয়ার কৰি দিব আৰু লাইক কৰি দিব বন্ধুসকল এইটো ৰুম আমাৰ ৰাফটো প্ৰথম কুটটো হৈ গল হৈ যোৱাৰ পিছতে এতিয়া আমি হিটো ৰুমত যাম এটো এদিন শুকাবলৈ দিম আমি পিছদিনাখন আকৌ ইয়াতে সেকেন্ড কুটটো মাৰিম পুটি সেকেন্ড কুট মাৰা আছে হিটো ৰুম হৈ যাব এতিয়া আমি হিটো ৰুমত যাওঁ এটো এটা ৰুম হয় এখনো সিলিং বহুত ডিজাইনিং সিলিং হয় ইয়াতে এটো বক্স টাইপৰ সিলিং হয় এখন ইয়াতো আম সাবচিকুণ কৰি হৈ গ'ল কৰি হৈ এতিয়া ইয়াতো মানে ৰাফ মাৰি আছো প্ৰথম কুটটো সিলিংখনত হৈ গ'ল এতিয়া ৱালত মাৰি আছো ৱালত হৈ যোৱাৰ পিছতে মই কম হৈ যোৱা ভিডিঅ'টো নেদেখুৱাল আৰু এইখন এতিয়া আমি আকৌ এটা ফিনিশিংৰ ভিডিঅ'টো দেখাই ফিনিশিং কৰি আছো এতিয়া সেইটো ৰুম আজি ফিনিশিং হৈ যাব আৰু সেইটো হোৱাবই লাগিব আজি কাৰণ তিনিজন মানুহ আহিছোঁ যেতিয়া কাম অলপ আগবঢ়াব লাগিব গতিকে এইটো মাৰি আছোঁ এজনে তলৰ পৰা মাৰি গৈছে আৰু আমি দুজনে চিলিঙত মাৰি আছোঁ চিলিংখন হ'বলৈ হৈছে আৰু বেছি নাই তাৰপিছতে এইটো ৰুম হোৱাৰ পিছতে আমি সেইটো ৰুমত যাম সেইটো ৰুম হ'লে মই ফিনিশিং ভিডিঅ'টো মই আপোনালোকক দেখাই দিম আপোনালোকে চাই থাকক বন্ধুসকল ভিডিঅ'টো হেৰি পুটিনৰ কামখিনি যিমান পাৰো সোনকালে শেষ কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু এইটো ৰুমো হৈ গ'ল এতিয়া বৰ্তমান কৰা কৰি থকা ভিডিঅ'খন মই নেদেখুৱালোঁ এইটো ফিনিশিং হৈ গ'ল এতিয়া হৈ যোৱাৰ পিছত আজি দুইটা ৰুমে আমি ফিনিশিং কৰি দিলোঁ কাইলৈৰ পৰা আহিলে আকৌ আমি বেলেগ ৰুমত যাম গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ সকলোকে